শুক্রবারে কুটাঘাতকারী সংঘটিত করা টিংরাই বিস্ফোরণস্থলী আজি পরিভ্রমণ করে নবনিযুক্ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। পুৱা 11 বজাত ডিগবৈপৰা আহি আজি টিংৰাই বজাৰৰ বিস্ফোৰণস্থলী পৰিভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। ঘটনাস্থলীত উপস্থিত হৈ নিহত ব্যক্তি দুজনৰ পৰিয়ালক 5 লাখকৈ আৰ্থিক সাহায্য প্ৰদান কৰাৰ লগতে বৰ্তমানেও ডিব্ৰুগড়ত চিকিৎসাধীন হৈ থকা লোককেইজন চিকিৎসাৰ সমুদায় খৰচ বহন কৰিব বুলিও সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। আজি মুখ্যমন্ত্ৰীগৰাকীৰ ভ্ৰমণকালত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, নৱনিযুক্ত বিধায়ক ডিগবৈৰ সুৰেণ ফুকন, মাৰ্ঘেৰিটাৰ ভাস্কৰ শৰ্মা, তিনিচুকীয়াৰ সঞ্জয় কিষাণ, নাহৰকটীয়াৰ তৰংগ গগৈয়ে সংগ দিয়ে। মই সকলোকে আহ্বান জনাইছো যে আমাৰ যাতে শান্তিৰ পৰিৱেশ আমি কোনো কাৰণতে বিঘ্নিত হ'ব নিদিওঁ। এই ঘটনাৰ লগত যিসকল জড়িত তাক তদন্ত কৰি আইনৰ বিচাৰলৈ আনিবৰ বাবে ইতিমধ্যে আৰক্ষী প্ৰশাসনক মই নিৰ্দেশ দিছোঁ। মৃত দুয়োগৰাকী ব্যক্তিৰ পৰিয়াললৈ 5 লাখ টকাৰ আৰ্থিক সাহায্য আমি প্ৰদান কৰিম। ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত আন দুগৰাকী চিকিৎসাধীন হৈ আছে, তেখেতসকলৰো আমি চিকিৎসাৰ ব্যৱস্থা কৰিম। ইতিমধ্যে মোৰ সতীৰ্থ ৰামেশ্বৰ তেলী, সুৰেণ ফুকন এওঁলোকে ঘটনাৰ বুজ লৈছে আৰু আমি কোনো কাৰণতে যাতে শান্তিৰ পৰিৱেশ বিঘ্নিত নহয় পুনৰবাৰ মই কৈছোঁ, তাৰ বাবে যেন সকলোৱে আমাক সহযোগিতা কৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ। দাদা, ৰিতুল শইকীয়া নামৰ যিজন ONC কৰ্মচাৰী, তেখেতৰ পত্নীও আপোনাক ইতিমধ্যে মাজুলীত লগ কৰিছে আৰু তেখেতৰ বৰ্তমান কোনো সন্দেহ নাই আৰু সমগ্ৰ সন্দেহৰ আঙুলি কিন্তু আলফাচাৰিনৰ পিনে গৈছে, গতিকে এই ক্ষেত্ৰত ৰিতুল শইকীয়া নিঃসন্দেহে ক'ত আছে আৰু বৰ্তমান আৰক্ষীৰ শেহতীয়া তথ্যমতে ৰিতুল শইকীয়া ম্যানমাৰত আছে। কাৰ লগত আছে, কি কথা, সেইখিনি আপোনালোকে জানিবই। অৱশ্যে তেওঁ আমাৰ হাতত যিখিনি খবৰ আছে সেই খবৰ মতে তেওঁ বৰ্তমান কুশলে আছে, ভাল স্বাস্থ্যত আছে
তেখেতৰ মুক্তিৰ বাবে সম্ভৱপৰ সকলো ব্যৱস্থা আমি চলাই আছো। আৰু এটা কথা কৰিম, আপুনি ইতিমধ্যে কালি সংবাদমেলযোগে কৈছে যে গুৱাহাটীৰ পিছতে ডিব্ৰুগড় আৰু তিনিচুকীয়াত কোভিডৰ যথেষ্ট ইয়াত ভয়ংকৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে, বহুত মানুহ মৰিছে। গতিকে এই যিকেইখন জিলা, সেই জিলাকেইখনৰ ক্ষেত্ৰত লকডাউনৰ দৰে বা এনেকুৱা ধৰণৰ কিবা ঠিক হ'ব নেকি? আৰু 4-5 দিন যাব দিয়ক, তাৰপিছত আমি সিদ্ধান্ত ল'ম। ধন্যবাদ। মই দেখুৱালোঁ এয়া। তিনিচুকীয়াৰ পৰা প্ৰমোদ ভূঞাৰ ৰিপৰ্ট, পূৰ্বাঞ্চল টাইম, এনি।